মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই আজি দ্ৰুত পাঠৰ বৈচিত্ৰময় অসম নামৰ পাতৃৰ এটা পাঠ আলোচনা কৰিবলৈ আগবাঢ়িছোঁ পাতটিৰ নাম হ'ল গৰীয়া মৰিয়া আৰু দেশীয়সকল বখটিয়াৰ খিলিঞ্জিয়াৰ কেতিয়া অসমত প্ৰৱেশ কৰিছিল বাৰশ পাঁচ আৰু ছয় খ্ৰীষ্টাব্দত বখটিয়াৰ খিলিঞীয়ে অসমত কেতিয়াৰ কামৰূপত প্ৰৱেশ কৰিছিল দুই নম্বৰ কুৱেশ্যনটো চোৱা বখতীয়াৰ খিলিজীয়ে কিহৰ বাবে অসমত প্ৰৱেশ কৰিছিল বখতীয়াৰ খিলিজীয়ে তিব্বত চীন জয় কৰাৰ উদ্দেশ্যেৰে অসমত প্ৰৱেশ কৰিছিল তিনি নম্বৰ চোৱা বখতীয়াৰ খিলিজীয়ে কাৰ হাতত পৰাস্ত হৈছিল বখতীয়াৰ খিলিজীয়ে কামৰূপ ৰজা পিঠুৰ হাতত পৰাস্ত হৈছিল চাৰি নম্বৰ ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হোৱা প্ৰথম জনজাতীয় ৰজাজনৰ নাম কি ইছলাম ধৰ্মলৈ ধৰ্মান্তৰিত হোৱা প্ৰথম অসম জনজাতীয় ৰজাজনৰ নাম আছিল আলি মেজ পাঁচ নম্বৰত চোৱা অসমত কাকগৰীয়া বুলি কোৱা হয় সপ উত্তৰত চোৱা সপ্তম শতিকা আৰু তৈদশ শতিকাত অসমলৈ আহি ৰৈ যোৱা ইছলাম ধৰ্মীয় লোকসকলৰ সৈতে হোৱা খিলঞ্জীয়া লোকসকলৰ বৈবাহিক সম্পৰ্ককে ধৰি বিভিন্ন সময়ত অহা ধৰ্মপ্ৰচাৰক পীড় সাধকসকলৰ মহান বাণীৰ প্ৰভাৱত বহুতো হিন্দু ধর্মাৱলম্বী তথা অন্যান্য খিলঞ্জীয়া লোকে স্বেচ্ছাই হওক বা বিশেষ পৰিস্থিতিত পৰি ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল এনেদৰে ধৰ্মান্তৰিত হোৱা খিলঞ্জীয়া লোকসকলে প্ৰথম অৱস্থাত মূল সমাজখনৰ পৰা বাদ পৰি থকা সমাজখনৰ অন্তৰ্ভুক্ত হৈছে ইছলাম ধৰ্ম গ্ৰহণ কৰিছিল সেই লোকসকলেই অসমত গৰীয়া বুলি জনা যায় ছয় নম্বৰ কুৱেশ্যনটো চোৱা আহোম ৰাজত্ব কাললৈকে অসমত একাংশ খিলঞ্জীয়া লোক ইছলাম ধৰ্ম গ্ৰহণ কৰা কাৰণ দুটা বৰ্ণনা কৰা উত্তৰ হ'ল আহোম ৰাজত্বকাললৈকে অসমত একাংশ খিলঞ্জীয়া লোকে ইছলাম ধৰ্ম গ্ৰহণ কৰা কাৰণ দুটা হ'ল ক যুদ্ধবন্দীৰ সৈতে বৈবাহিক সম্বন্ধকে ধৰি হোৱা অন্যান্য সান্নিধ্য খ বিভিন্ন সময়ত অসমলৈ অহা ধৰ্ম প্ৰচাৰক পীৰ সাধকসকলৰ মহান বাণীৰ প্ৰভাৱ সাত নম্বৰটো চোৱা মৰিয়া আৰু দেশী জনগোষ্ঠীৰ বিষয়ে বৰ্ণনা কৰা উত্তৰত চোৱা আহোম ৰাজত্ব কালত কাঁহ পিতলৰ সৈতে জড়িত ইছলাম ধৰ্মাৱলম্বী লোকসকলক মৰিয়া বুলি কোৱা হয় উজনি অসমৰ নগাঁও আৰু নামনি অসমৰ গুৱাহাটী উজান বজাৰত বজাৰ আৰু হাজোত এই লোকসকলে বাস কৰা দেখা যায় আনহাতে দেশীয়সকল হৈছে মূলতঃ অবিভক্ত গোৱালপাৰা জিলাত বসবাস কৰি অহা কোঁচ ৰাজবংশী ভাষা সংস্কৃতিসম্পন্ন ইছলাম ধৰ্মীয় খিলঞ্জীয়া লোক তেওঁলোক মূলতঃ কোঁচ ৰাজবংশী মেজ কছাৰী আদি খিলঞ্জীয়া জনগোষ্ঠীৰ পৰা ধৰ্মান্তৰিত হোৱা লোক ছাত্ৰ ছাত্ৰীসকল আঠ নম্বৰত চোৱা চমুটোকা লিখা চমুটোকা যিহেতু বহুত দীঘলীয়াকৈ আছে মই কৈ নাযাওঁ তোমালোকে চাই পেলাই লিখি ল'বা ধন্যবাদ